Hello, Northeast PSC সকলোকে মই স্বাগতম জানাইছো। আজিৰ দ্য আসাম ট্ৰিবিউন নিউজ পেপাৰৰ এনালাইচিছ কৰিম। আজি বহুত ইম্পৰ্টেণ্ট আৰ্টিকেল ইমানবোৰ নাই, স্যাটাৰডে সানডেত অকণমান আৰ্টিকেল কম আহে আৰু সো যিয়ে নহওক আজিৰ ডিছকাশ্যনটো আৰম্ভ কৰোঁ। ইয়াৰ আগতে আমি ক'ব খুজিছোঁ যে যদি আমাৰ এই ইনিচিয়েটিভবোৰ ভাল লাগি আছে প্লিজ লেট আছ ন' বাই ছাবস্ক্ৰাইবিং টু দ্য চেনেল আৰু কিবা কমেণ্ট জনালে হ'ল আৰু প্লিজ শ্বেয়াৰ দিছ ইনিচিয়েটিভ উইথ ফেলো এছপিৰেণ্টছ অ'কে। সো ইয়াত এটা নিউজ আছে যে ইলেকশ্যন কমিশ্যন ৱাৰ্নছ পাৰ্টিজ নট টু ছিক ভোটছ অভাৰ কাষ্ট এণ্ড ৰিলিজন। আমি কি দেখা পাই আছোঁ যে ইন লেছ দেন 15 days 15 দিনৰ ভিতৰত কি হ'ব, যিটো আমাৰ জেনেৰেল ইলেকশ্যন আছে, জেনেৰেল ইলেকশ্যনৰ যিটো ডেট আছে সেইটো ৰিলিজ হ'ব। ঠিক আছে, এইটো ডেট ৰিলিজ হোৱাৰ লগে লগে কি হ'ব, মডেল কোড অফ কণ্ডাক্ট যিটো আছে সেইটো ইমপ্লিমেণ্ট হৈ যাব। এই মডেল কোড অফ কণ্ডাক্ট যদি ইমপ্লিমেণ্ট হয় তেতিয়া কি কৰিব, কিছুমান মানে ৰুলছ এণ্ড ৰেগুলেশ্যনছ আছে যিবোৰ আমাৰ লিডাৰ্ছ আছে তেওঁলোকে কি কৰিব লাগিব, ফ'ল' কৰিব লাগিব। ঠিক আছে, তো এই মডেল কোড অফ কণ্ডাক্টৰ কথা যদি কওঁ, এইটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কি কৰে, ৰিলিজ কৰি দিয়ে। চ' ইট ইজ ফৰ বোথ ৰুলিং পাৰ্টি, ঠিক আছে, আৰু ৰুলিং পাৰ্টিৰ লগতে অপজিশ্যন পাৰ্টি যিমানবোৰ মানুহে ইয়াত ইলেকশ্যন লৰিব তেওঁলোকৰ কাৰণে হয় যে তেওঁলোকে যাতে ৰিলিজন, ঠিক আছে, ৰেচ, কাষ্ট, ৰিলিজিয়াছ প্লেচ, এই সকলোবোৰ বস্তুৰ ওপৰত যাতে ভোট নোখোজে। ঠিক আছে, এই এনেকুৱা ধৰণৰ কিছুমান গাইডলাইন্স ৰিলিজ কৰা হয়। যিহেতু নটিফিকেশ্যন যিকোনো মুহূৰ্তত আহিব পাৰে, সেইকাৰণে ইলেকশ্যন কমিশ্যনাৰে এই নিউজটো আমি ইলেকশ্যন কমিশ্যনৰ পৰা দেখা পাম। চ' MCCৰ কথা যদি কওঁ, ইট ইজ এ ছেট অফ গাইডলাইন্স। ঠিক আছে, ইট ইজ এ ছেট অফ গাইডলাইন্স ইট ইজ ইছ্যুড বাই দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া, তাকি আমি কি দেখা পাওঁ, যিবোৰ পলিটিকেল পাৰ্টি আছে তেওঁলোকক ৰেগুলেট কৰিব পাৰোঁ। ঠিক আছে, আৰু এই পাৱাৰটো ইলেকশ্যন কমিশ্যনৰ ক'ৰ পৰা আহে, আৰ্টিকেল 324 অফ দ্য কনষ্টিটিউশ্যন। ঠিক আছে, আৰু ইয়াৰ লগতে MCC যিদিনা মানে ডেট এনাউন্স কৰা হয় সেইদিনাৰ পৰাই MCCটো মানে এনফৰ্চত আহি যায়। MCC কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল, যদি আমি দেখা পাওঁ কেৰালাত সৰ্বপ্ৰথমবাৰে ইলেকশ্যন হৈছিলে 1960 যেতিয়া ইলেকশ্যন হৈছিলে, তেতিয়া মানে কেৰালাত ফাৰ্ষ্ট টাইম ইলেকশ্যন হোৱা নাছিলে। কেৰালাত যিটো 1960 ইলেকশ্যন আছিল তেতিয়া MCC প্ৰথমবাৰে ইয়াত ইমপ্লিমেণ্ট কৰা হৈছিলে। ঠিক আছে, এছেম্বলি ইলেকশ্যনত, আৰু ইয়াৰ নাম কি আছিলে, কোড অফ কণ্ডাক্ট ফৰ পলিটিকেল এক্টৰ্ছ। তাৰপিছত আমি 1962 কি দেখা পাওঁ, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া কৈছে যে সকলোবোৰ পলিটিকেল পাৰ্টি যিবোৰ আছে, ৰিকগনাইজ পলিটিকেল পাৰ্টি, তেওঁলোকে কিছুমান মানদণ্ড মানি চলিব লাগিব। ঠিক আছে, আৰু 1991 আফটাৰ ৰিপিটেড ফ্লাউটিং অফ দ্য election norms and continued corruption, election commission decided to enforce the MCC more strictly. So 1991 আগতলৈকে আমি কি দেখা পাওঁ, যদি MCC ইমপ্লিমেণ্ট কৰা আছে তথাপিও আমি কি দেখা পাইছোঁ, এইটো বহুত ইজিলি ভায়োলেট কৰা হৈছিলে। তো এই ভায়োলেশ্যনবোৰ ৰখিবৰ কাৰণে 1991 তেতিয়া যিটো আমাৰ ইলেকশ্যন কমিশ্যনাৰ আছিলে TN শেষন বুলি, তেওঁ বহুত মানে ষ্ট্ৰিক্ট আছিলে, বহুত ইণ্ডিপেণ্ডেণ্ট এজন মানুহ আছিলে, তেওঁ বহুত ষ্ট্ৰিক্ট মডেল কোড অফ কণ্ডাক্ট ইমপ্লিমেণ্ট কৰিলে। ইয়াত এটা ধুনীয়া আৰ্টিকেল আছে, মিথ অফ মিডিয়া ফ্ৰীডম। আমি কি দেখা পাইছোঁ, আজিৰ দিনত যিকোনো ডেম'ক্ৰেচিৰ কথা যদি কওঁ, ডেম'ক্ৰেচিৰ সকলোতকৈ ইম্পৰ্টেণ্ট যিবোৰ অৰ্গেন আছে, কি আছে, এক্সিকিউটিভ, জুডিচিয়াৰী, লেজিছলেচাৰ। ঠিক আছে, ইয়ে হৈ গ'ল থাৰ্ড পিলাৰ্ছ। কিন্তু ইয়াৰ লগত যিটো ফ'ৰ্থ পিলাৰ, সেইটোক আমি কি বুলি কওঁ, মিডিয়া বুলি কওঁ। তো মিডিয়া কিয় ফ'ৰ্থ পিলাৰ কোৱা হৈছে, মানে মিডিয়া কি কৰে, কণ্টিনিউৱাছলি যিবোৰ আমাৰ চৰকাৰ আছে, চৰকাৰৰ যিবোৰ আঁচনি আছে, পলিচি আছে, এই সকলোবোৰ বস্তুক কুৱেশ্যন কৰি থাকে। ঠিক আছে, আৰু ইট ইজ এছেনচিয়েল ডেট এই মিডিয়া পাৰ্চনবোৰে কি থাকে, ইম্পাৰ্চিয়েল হ'ব লাগিব, তেওঁলোকে ইম্পাৰ্চিয়েল হ'ব লাগিব, আৰু তেওঁলোকে সদায় যিটো আমাৰ পাব্লিক অপিনিয়ন আছে সেইটো পাব্লিক অপিনিয়নক কেটাৰ কৰিব লাগিব। এই সকলোবোৰ বস্তু আমি ক'ত দেখা পাওঁ, আমাৰ মিডিয়াৰ যিটো মানে এথিক্স আছে, মিডিয়াৰ ইয়াফি আমি যেতিয়া জাৰ্ণালিজিমৰ কথা কওঁ, এই সকলোবোৰ বস্তু তাত আহে। কিন্তু যদি আমি কাৰেণ্ট চিনেৰিঅ'ত যদি আমি কথা পাতোঁ, কাৰেণ্টলি আমি কি দেখা পাইছোঁ যে আমাৰ ইণ্ডিয়াত যিটো মানে মিডিয়া এনভাইৰনমেণ্ট আছে বহুত তল ভাল হৈ গ'ল। ঠিক আছে, ইয়াত সকলোবোৰ পলিটিকেল, ইয়াত এই অৰূপ কুমাৰ দত্ত তেওঁ ইয়াত ডিছকাছ কৰিব চেষ্টা কৰিছে যে আমাৰ ইয়াত যিমানবোৰ পলিটিকেল পাৰ্টি আছে, ঠিক আছে, এওঁলোকক যদি আমি দেখা পাওঁ, এওঁলোকৰ কিবা ইনফ্লুৱেঞ্চ আমাৰ মিডিয়া হাউচৰ ওপৰত দেখা পাওঁ। যিবোৰ মিডিয়া হাউচেছ আছে তেওঁলোকে ইমান মানে কমপ্লায়েণ্ট হৈ গৈছে, ইমান পাৰ্টিজান হৈ গৈছে, পাৰ্টিজান মানে পাৰ্চিয়েলিটি কৰে, পাৰ্টিজান হৈ গৈছে যে পূৰা তুমি যিকোনো ডিবেট, যিকোনো ডিছকাশ্যন চালে আমি কি দেখা পাওঁ যে তেওঁলোকে কিবা এটা পলিটিকেল পাৰ্টিক ৰিপ্ৰেজেণ্ট কৰি আছে, আৰু তেওঁলোকে মানে এনেকুৱা প্ৰিটেণ্ডো নকৰে, দে ডু নট ইভেন প্ৰিটেণ্ড এনিম'ৰ। ঠিক আছে, তো এইটো কি দেখা পাইছোঁ যে আমাৰ যিটো মিডিয়া
যেটো আছে ঠিক আছে ফ'ৰ্থ পিলাৰ অফ ডেমক্ৰেসি ইট ইজ উইকেনিং এটো বহুত উইক হৈ আছে এই সকলোবোৰ বস্তু আমি যদি দেখাওঁ ইয়াত ক'ব খুজিছে লাষ্টত এটা ভালে এটা শক্তিশালী এটা মিডিয়া সংস্থা আছিলে সেই সংস্থাটো চৰকাৰক কোৱেশ্চন কৰিলে ঠিক আছে অপজিশনকো কোৱেশ্চন কৰিছে কিন্তু ফাইনালি হেতুকো মানে টেক ওভাৰ কৰি লোৱা হৈছে হস্টাইল টেক ওভাৰ কৰি লোৱা হৈছে এই সকলোবোৰ বস্তু আমি যদি দেখা পাওঁ যে যেটো আমাৰ মিডিয়াৰ কথা যদি আমি কওঁ ঠিক আছে মিডিয়াৰ যেটো আমাৰ ইম্পৰ্টেন্স আছে হেতু মানে আন্ডাৰমাইন কৰি দিয়ে মিডিয়া কি ক'বলৈ সদায় তেওঁলোক অপজিশনৰ ৰোল কৰিব লাগে ঠিক আছে মিডিয়াৰ কাম হল অপজিশনৰ নিচিনা চৰকাৰক কোৱেশ্চন কৰা আৰু চৰকাৰ যদি কিবা কাম কৰি আছে ঠিক আছে লেটস টেক দ্য এক্সাম্পল অফ চৰকাৰে ৰোড বনাই আছে ঠিক আছে হস্পিটেল বনাই আছে या फिर চৰকাৰে যেটো আছে তোমাৰ স্কুল বনাই আছে ইউনিভাৰ্চিটি বনাই আছে আমি সেইবোৰ কথা কাম দেখিয়ে না আমি চৰকাৰক যে বহুত মানে বাহ কৰিব লাগে হেতু নহয় এইবোৰ কৰাৰ কাৰণে দিজ আর দ্য অনলি ডিউটি অর ৰেসপন্সিবিলিটি যাৰ কাৰণে এওঁলোকক আমি কি কৰিছো ভোট কৰিছো ঠিক আছে না তো যদি আমি এওঁলোকক ভোট কৰিছো এইবোৰ কাম কৰাৰ কাৰণে হেতু কাম কৰাৰ পিছত আমি এওঁলোকক ইমান শাবাশী কিয় দিব লাগিব ঠিক আছে তো আমি কি দেখা পাইছো যে যেটো আমাৰ মিডিয়া সংস্থা আছে তেওঁলোক একদম মানে গভৰ্ণমেণ্টৰ লগত আহি গৈছে আৰু ইট ইজ নট হেলদি ফৰ এনি কাইণ্ড অফ ডেমক্ৰেসি ইয়াত এটো ক'ব খুজিছে সো আমি যদি 2023 ৰ কথা কওঁ ইণ্ডিয়াৰ যেটো ৰেংক আছিল ঠিক আছে প্ৰেছ ফ্ৰীডম ইনডেক্সৰ কথা যদি কওঁ মই এটো কোনে কৰে মানে পাবলিশ কৰে ৰিপৰ্টাৰ্ছ উইদাউট বৰ্ডাৰ BSF বুলি এটো আছে ঠিক আছে আৰু এটো ফ্ৰেঞ্চ সংস্থা হয় এটোৰ ফুল ফৰ্ম এটো হল ৰিপৰ্টাৰ্ছ উইদাউট বৰ্ডাৰ্ছ এওঁলোকে প্ৰেছ ফ্ৰীডম ইনডেক্স পাবলিশ কৰে আৰু তাত যেটো ইণ্ডিয়াৰ যেটো ৰেংক আছিল ঠিক আছে এটো আগতে 150 আছিল 2022 আৰু তাৰ পৰা 161 হৈ গ'ল আউট অফ 180 কান্ট্ৰিজ মানে ইণ্ডিয়াৰ যেটো ৰেংক কনস্ট্যান্টলি ডিক্ৰিজ হৈছে এটো এটা মানে চিন্তাৰ বিষয় ঠিক আছে আমাৰ ইয়াত যেটো মানে আৰ্টিকেল 19 ক্লজ অনৰ কথা যদি আমি কওঁ ঠিক আছে 1 এ যদি কথা এটো ৰাইট টু ফ্ৰীডম অফ স্পিচ এণ্ড এক্সপ্ৰেছন এই সকলোবোৰ বস্তু আমাক ৰাইট দিয়ে কিন্তু আমি যদি এই ৰাইটটো যদি আমি ফুলফিল মানে ভালকৈ যদি আমি এক্সাৰসাইজ কৰিব নোৱাৰো ইট সেজ এ লট এবাউট আওয়ার ডেমক্ৰেসি তো ইয়াত এটা নেক্সট হল যেটো মিজোৰামত আমি কি দেখাব ছাপচাৰকুট এটো এটা ফেষ্টিভেল আছে যেটো সেলিব্ৰেট কৰা হৈছে ছাপচাৰকুটৰ কথা যদি কওঁ ইট মিন্স ব্ৰেক বাম্বু ঠিক আছে এওঁলোকৰ যেটো এই ফেষ্টিভেলটো আছে এটো মানে কাল্টিভেশনৰ লগত জড়িত হয় স্পেশালি ঝুম কাল্টিভেশনৰ লগত ঠিক আছে আৰু ঝুম কাল্টিভেশন আমি জানো স্ল্যাশ এন্ড বাৰ্ন মেথড যেটো আমি কওঁ ইংৰাজীত ঠিক আছে এওঁলোকৰ এটা প্ৰিন্সিপল আছে এটোকে এই ফেষ্টিভেলটো সেলিব্ৰেট কৰাৰ আগতে মিজো পিপল যেতিয়া এটো সেলিব্ৰেট কৰে এওঁলোকৰ এটা প্ৰিন্সিপল আছে এটো কি আছিল দামলে টাং খাটা ঠিলে ৰুৱাম খাটা মানে মই প্ৰনাউন্সিয়েশনটো হ'ব পাৰে যে মই ভুল কৰি আছো ইট মিন্স ইফ উই সাৰ্ভাইভ উইল সাৰ্ভাইভ টুগেদাৰ if we perish we will not let anyone die alone কিমান ধুনিয়া এটা মানে প্ৰিন্সিপল হয় না তো এটো প্ৰিন্সিপলৰ ওপৰত ভিত্তি কৰি ছাপচাৰকুট যেটো ফেষ্টিভেল আছে এটো সেলিব্ৰেট কৰা হয় ঠিক আছে ইট ইজ এ পপুলাৰ স্প্ৰিং ফেষ্টিভেল সেলিব্ৰেটেড বাই দ্য মিজো পিপল অফ মিজোৰাম ঠিক আছে এটো পাব্লিক হলিডে হয় ইয়াত বন্ধ দিয়ে মিজোৰামত it is celebrated in early March every year it is one of the three festivals that marks the various stages of agricultural cycle ঠিক আছে আৰু কি আছে মিমকুট পলকুট এটো আৰু ছাপচাৰকুট ঠিক আছে এই কুট আহিলে তুমি গম পাবা এটো মিজোৰামৰ ফেষ্টিভেল হয় ঝুম অপাৰেশনৰ কথা যদি আমি কওঁ ছাপচাৰকুট ফেষ্টিভেল এটো কি কৰে ঝুম অপাৰেশন যেটো আছে হেতু এই ঝুম কাল্টিভেশন যেটো আছে হেতু সম্পূৰ্ণ হোৱাতে এটো সেলিব্ৰেট কৰা হয় cutting down of the vegetation and burning it and to add nutrients to the soil এই আমি জানো cherao dance কি হয় cherao dance is a traditional dance from Mizoram it is a traditional bamboo dance in which the male dancers clap the bamboo stems rhythmically with the female dancers dance between the beating steps by stepping in and out তো এটো আমি কি দেখা পাও যদি cherao danceৰ কথা হদে it is also associated with Mizoram ঠিক আছে নেক্সট টপিক কি আছে many countries want to start rupee trade with India এটো নিৰ্মলা সীতাৰামন জি তেও মানে এতিয়া জিএনুত গৈছিলে তেও জিএনুৰ পৰা পঢ়াশুনা কৰিছে তো তাত এটা স্পিচত তেও কৈ আছিল যে বহুত বোৰ কান্ট্ৰি আছে যিহনকে আমাৰ লগত যেটো ট্ৰেড কৰি আছে সেই ট্ৰেডটো ইণ্ডিয়ান ৰুপিত কৰিব খুজিছে যদি ইণ্ডিয়ান ৰুপিছত ব্লেক কান্ট্ৰি যদি ট্ৰেড কৰে হেতুক আমি কি বুলি কওঁ ইন্টাৰনেশনালাইজেশন অফ ৰুপি বুলি কওঁ ঠিক আছে ইন্টাৰনেশনালাইজেশন অফ ৰুপি মানে কি হয় এটো it involves increasing use of local currency আমি যেতিয়া মানে ইন্টাৰনেশনাল লেভেলত যেটো আমি ট্ৰেড কৰো হেতু সময়ত আমি ডলাৰৰ মানে ইউজ নকৰো আমাৰ লোকাল কারেন্সি ফৰ এক্সাম্পল আমি যদি মানে ৰাছিয়াৰ লগত যদি আমি ট্ৰেড কৰি আছো ৰাছিয়ান যেটো কারেন্সি আছে রুবল
ঠিক আছে ৰুবল বুলি কয় এই ৰুবলৰ লগত আমি এক্সচেঞ্জ কৰিব পাৰোঁ বা ৰুপি ইউজ কৰিব পাৰোঁ আমাৰ ইয়াত যদি আমি এই দুটা কাণ্ট্ৰিত যদি ডলাৰ চলা নাই তেন্তে আমি ডলাৰ কিয় মানে ইউটিলাইজ কৰিব লাগিব তো এনেকুৱা বহুত কাণ্ট্ৰিয়ে কৈ আছে যে ইণ্ডিয়াৰ লগত যেতিয়া ট্ৰেড কৰিব তেতিয়া ইণ্ডিয়ান ৰুপিয়ে ইউজ কৰিব পাৰিম আমি ঠিক আছে কিয়নো ইণ্টাৰনেশ্যনেল কাৰেঞ্চিৰ কথা যেতিয়া কওঁ তাৰ লগত এটা বস্তু বহুত জৰুৰী হয় সেইটো হ'ল ষ্টেবিলিটি যদি এটা কাৰেঞ্চি ষ্টেবল হয় ঠিক আছে তেন্তে সেইটো কাৰেঞ্চি আমি কি দেখা পাওঁ যে ইণ্টাৰনেশ্যনেলি একচেপ্ট কৰিব পাৰে কিন্তু এতিয়া যদি গ্লোবেল ফেনোমেনন দেখা পাওঁ সকলোবোৰ কাণ্ট্ৰিত যিটো ইকনমিক চিটুৱেশ্যন আছে ৰিচেশ্যনৰ ফালে যাই আছে ঠিক আছে যদি ৰিচেশ্যনৰ ফালে যাই আছে তেতিয়া আমি কি দেখা পাম যে আমি কিবা এটা কাৰেঞ্চি ষ্টেবল থাকিব লাগিব তাৰ মাজত এটা কাৰেঞ্চি হ'ল ইণ্ডিয়ান ৰুপি কাফি আমি ষ্টেবল দেখা পাইছোঁ তো সেইকাৰণে ইয়াত ফাইনেন্স মিনিষ্টাৰে কৈছে যে বহুত কাণ্ট্ৰিয়ে আমাৰ লগত উইলিংনেছ দেখাইছে তো যদি ইণ্টাৰনেশ্যনেলাইজেশ্যন অফ ৰুপি হৈ যায় তাৰ কি বেনিফিট হ'ব পাৰে এইটো তুমি চাব পাৰা এপ্ৰিচিয়েশ্যন অফ ৰুপি ঠিক আছে ৰুপিৰ যিটো মানে আছে ভেলিউ আছে সেইটো বাঢ়ি যাব ইট উইল ইম্প্ৰুভ দ্য ডিমাণ্ড ফৰ দ্য ৰুপি ইন ইণ্টাৰনেশ্যনেল ট্ৰেড আৰু ইয়াৰ সহায়ত কি হ'ব আমাৰ যিটো ট্ৰানজেকশ্যন আছে কষ্ট আছে ঠিক আছে বিজনেছ যেতিয়া আমি কৰি আছোঁ তেতিয়া যিটো ট্ৰানজেকশ্যন কষ্ট আছে সেইটো কমি যাব তাৰপিছত এক্সচেঞ্জ ৰেট যিটো ভলেটাইলিটি আছে এক্সচেঞ্জ ৰেটৰ যিটো মানে আমাৰ যিটো আনচাৰ্টেইনিটি আছে সেইটো কম হৈ যাব ঠিক আছে ইনক্ৰিজ ডিমাণ্ড ফৰ দ্য কাৰেঞ্চি ইন গ্লোবেল মাৰ্কেটছ তাৰপিছত জিঅ' পলিটিকেল এডভান্টেজ এই সকলোবোৰ বস্তু হ'ব ইণ্ডিয়া ৰিচেণ্টলি ডিফেন্স ডিল চাইন কৰিছে ঠিক আছে ৰাছিয়ান কোম্পানীজৰ লগত ইয়াত বহুত ইম্পৰ্টেণ্ট ইনফৰমেশ্যন নাই বাট ইউ জাষ্ট নিড টু ন' দেট ইয়াত আমি কিহৰ কাৰণে কৰিছোঁ ব্ৰাহ্মছ ছুপাৰছনিক ক্ৰুইজ মিছাইল ল'ব লাগে ৰাডাৰ্ছ ৱেপন ছিষ্টেম এণ্ড এৰ' ইঞ্জিনছ ফৰ MiG-29 MiG-29 jets as part of efforts to boost the combat capabilities at the armed forces ইয়াত বহুত ইম্পৰ্টেণ্ট নাই কিবি ঠিক আছে আৰু ইণ্ডিয়া শ্ৰীলংকা এটা চাইন কৰিছে এটা এগ্ৰিমেণ্ট চাইন কৰিছে এটা হাইব্ৰিড প্ৰজেক্ট ডেভেলপ কৰিবৰ কাৰণে শ্ৰীলংকাত কিছুমান আইলেণ্ড আছে ডেল্ফট নাইনাথিবু এণ্ড আনালাইথিবু এইবোৰ মানে যিটো নৰ্থ ইষ্ট প্ৰভিন্স আছে ঠিক আছে আমি যদি শ্ৰীলংকাৰ কথা কওঁ ঠিক আছে শ্ৰীলংকাৰ কথা যদি আমি কওঁ নৰ্থ ইষ্ট কোনফালে হ'ব ইয়াত এটা প্ৰভিন্স আছে সেইটো হ'ল জাফনা এই জাফনা প্ৰভিন্সৰো লগত এইবোৰ মানে আইলেণ্ড স্থাপিত হৈ আছে আৰু এই আইলেণ্ডবোৰত আমি কি দেখা পাইছোঁ ইলেক্ট্ৰিচিটি নাই ঠিক আছে এই ইলেক্ট্ৰিচিটি নোহোৱা কাৰণে এওঁলোকক মানে বেছিক ফেচিলিটিজ এওঁলোকে এভেইল কৰিব পৰা নাই তাৰ সেইবোৰ প্ৰব্লেম ছল্ভ কৰিবৰ কাৰণে ইণ্ডিয়াৰ লগত এটা এগ্ৰিমেণ্ট চাইন কৰা হৈছে য'ত এওঁলোকক কি দিয়া হ'ব হাইব্ৰিড প্ৰজেক্টৰ থ্ৰু দি এনাৰ্জি ছাপ্লাই কৰা হ'ব আৰু এইটো মানে দেখাইছে যে ইণ্ডিয়া আমাৰ যিটো নেইবাৰিং কাণ্ট্ৰিজ আছে আমাৰ যিবোৰ ইম্পৰ্টেণ্ট ফ্ৰেণ্ডলি কাণ্ট্ৰি আছে তেওঁলোকৰ যিটো জৰুৰত আছে তাৰ কাৰণে ইণ্ডিয়া কিমান ৰেছপন্সিভ হয় কিমান পজিটিভ হয় সেইটো ইয়াত দেখিব পাৰোঁ ঠিক আছে তো ইমানখিনি আছিলে that shall be all but before we end there is a question it was asked in UPSC 2015 prelims okay convertibility of rupee का मतलब क्या है এইটো আমি ক'ব লাগিব being able to convert rupee notes into gold আমি rupee যেটো আছে rupee পৰা আমি goldত কনভাৰ্ট কৰিব পাৰোঁ হেতু নেকি allowing the value of rupee to be fixed by market forces rupee যেটো ভ্যালু আছে এটো কোনে ফিক্স কৰিব মার্কেট ফোর্সেস এটো হয়নে নাই অথবা freely permitting the conversions of rupee to other currencies and vice versa rupee পৰা আমি যিকোনো এটা বেলেগ কারেন্সিত আমি কি কৰিব পাৰোঁ কনভাৰ্ট কৰিব পাৰোঁ আৰু সেই বেলেগ কারেন্সিটো আমি রুপিত ইজিলি কনভাৰ্ট কৰিব পাৰোঁ হেতু নেকি ডেভেলপিং এন ইন্টাৰনেশ্যনেল মাৰ্কেট ফৰ কারেন্সিজ তো কোনটো কাৰেক্ট আনসাৰ হ'ব প্লিজ লেট মি নো ইন দ্য কমেন্ট বক্স দ্যাট শ্যাল বি অল ফৰ টুডে থ্যাংক ইউ সো মাচ সি ইউ ইন দ্য নেক্সট ভিডিও টিল দেন হ্যাভ এ গুড টাইম